তো মগজ বোলা বস্তুটো নাই, হেৰ ময়ে পৰা নাই, তই আৰু ক'ত কচোন? আজি যদি হাৰি যাওঁ নহয় এইৰ ওচৰত মোৰ ইম্প্ৰেশ্যনটো একদম বৰবাদ হৈ যাব, বৰ ডাঙৰ কথা হ'ব আৰু। ওমা, নামটো সঁচাকৈ নাই, বিদ্যা। হেৰি কৰাচোন, তুমি অকণ যোৱাচোন, মই অকণমান বহোঁ, যোৱাচোন। এই টি টি কৈ তিয়া, কঁকালটো চিয়া, হনুমন্ত ভাই মানুহখেদি খায়। এতিয়া এইটোৰ যদি উত্তৰ দিব নোৱাৰোঁ মই বোলে বুৰ্বক হ'ম। ভ্ৰমণীৰ আকৌ কি হ'ল, এনেকৈ পাৰ হৈ গ'ল যে, কথাটো কি? হেৰি বৰমণি, হেৰি বৰমণি, চাওঁ চাওঁ কি হ'ল, কিয় মাতিছা? আৰে চিনাকি মানুহক নামাতিম কিয়? কি হ'ল, এনেকৈ দেখিও নেদেখাৰ ভাও যদি গুচি গৈছে যে? মই কাকো চিনি নাপাওঁ, এতিয়াৰ পৰা মই খালি নিজৰ কাম কৰিম আৰু ঘৰতে সোমাই থাকিম। কথাটো কি, একেবাৰে চিনি নাপাওঁ বুলি কৈ দিলে যে? অঁ চিনি নাপাওঁ, মই ইয়াৰ পৰা বেলেগত ঘৰ বনাম বুলি ভাবিছো, ইয়াৰ মানুহমিখা একদম ঠিক নহয়। ব্ৰহ্ম কচং, মই এটা ফ্লেট ল'ম। অঁ বৰমণি, হঠাৎ আপুনি কিয় ইমান খং কৰিছে, মই একো ধৰিব পৰা নাই দেই, একেবাৰে ঘৰ এৰি যোৱাৰ কথা ক'লে যে। অঁ বৰমণি, মোৰ কিবা অপৰাধ হৈছে নেকি? নাই, তোৰ অপৰাধ হোৱা নাই, মোৰহে ভুল হৈছে, চবকে মই নিজৰ বুলি ভাবোঁতো, আপোন কৰি লওঁতো, সেইটোতো হয়। কিন্তু মানুহমিখাই মোক কি দিছে, কাম শেষ হৈ যোৱাৰ পিছত চবে সেই লিটিনৰ ঘুটিটো নিচিনাকে পাহৰে, কাম নোহোৱা ফাংকুটা মাৰিডালৰ নিচিনাকে ভাবে। বাপৰে বাপ, একেবাৰতে বহুত কথা কৈ দিলে যে। হেৰি বৰ্মণি, আপুনি কি কথা কৈছে, মই একো ধৰিবই পৰা নাই, আপুনি যেনেধৰণেহে কৈছে মোৰ বুকু একদম ফালি গৈছে দেই। কাকতিৰ ঘৰৰ বিয়াত মই কিমান কষ্ট কৰি লওঁ, তইচোন দেখাই পাই আছা, দৰাৰ লগত গেছং, জোৰোণত গেছং, মুনক বিয়াত প্ৰেজেণ্ট দিছং, আৰু এই দীপক বোলাটোৰ হাতত 1,000 টকাও দিছং, তাৰ পিছতো কাকতিনে মান ধৰাত মোৰ নামটো সোমোৱা নাই, নতুন কইনাটোৰ আগত মই কিমান লাজ পাইছং, মোৰ কি দুখ নালাগিব, মুনক মোৰ নিজৰ আপাতো বুলি ভাবিছিল। এইটো হয়, আপোনাৰ নামটোতো থাকিব লাগিছিল। সেইকাৰণে ভাবিছোঁ এতিয়াৰ পৰা মই নিজৰ কামতে ব্যস্ত থাকিম, দৰকাৰ নাই হিমসাক সহায় কৰি দিবা, তই বেয়া নাপাবি, আজিৰ পৰা ব্ৰহ্মণী বেলেগ হ'ল, সেই ব্ৰহ্মণী আৰু নাই, মই যাং দে। বৌ, তুমি এনেই চিন্তা কৰি আছা, এতিয়া সময়নো কিমান হৈছে? সময়নো কিমান হৈছে মানে, ৰাতি 8 বাজিল, ইয়াতহে মানুহবোৰে ইমান দেৰিকৈ খোৱা বোৱা কৰে, আমাৰ তাতো ইমান দেৰি হৈ দুবাৰ পেচাব কৰিবলৈ উঠে। ই ইমান গাঁৱলীয়া ঠাইনে? গাঁৱলীয়া মানে, ৰাতি দেৰিকৈ হ'লে ৰাতিপুৱা কেনেকৈ উঠিব, খেতিলৈ যাব নালাগিব। অ' পাহি, এখেতে বাৰু সদায় দেৰি কৰে নেকি? নাজানো নহয়, মোৰ অহানো কিমান দিন হৈছে, এবাৰ সৰুতে আহিছিলোঁ আৰু এইবাৰ আহিছোঁ, পিছে বিয়া কেইদিনটো ক'তো ওলাই যোৱা নাছিলে, অনবৰতে খালি বিচনাখনত পৰি পৰি ফটো এখন চাই থাকে। কাৰ ফটো চাই আছিল জানো পাই, এই ল'ৰাবোৰৰ কথা একো ক'বও নোৱাৰি নহয়, চে ইমান দেৰি কৰিছে। হেৰি নহয়, এইটো খাই নেকি? এইটো মানে কি মাল আকৌ? অ' নাজানো নহয়, কিন্তু যদি ৰাতিপুৱা ওলাই গৈ ৰাতি দেৰিকৈ আহে গম পাবাই আৰু খায়ে। তুমি একো চিন্তা নকৰিবা, মই এনেহে কৈ আছো, নাখাবও পাৰে। এই মই এইটো খোৱালে বেয়া নাপাওঁ অ' বিঙি, মাল খাই আহি যে উৎপাত কৰে সেইটোহে বেয়া পাওঁ, বিছনাৰ তলতে ভৰাই থওঁ। কি ফুচফুচনি হৈছে তাত, আচ্ছা কিবা গোন্ধোৱাৰ কথা কোৱা নিচিনা লাগিছিল। মাল, মই মানে মাল খালে বেয়া নাপাওঁ, কিন্তু বহুত ভাল ভাল মানুহে খাই নহয়, মাল খাই আহি উৎপাত কৰিলেহে মই বেয়া পাওঁ। এবাৰ কি হ'ল জানে, আমাৰ ঘৰৰ ওচৰত গিৰিয়েকে মদ খাই আহিছিল, ঘৈণীয়েকক কিবা এটা ক'লে, ঘৈণীয়েকে ওচৰতে থকা ফলাখৰিয়ে মূৰতে মাৰি দিলে, অ' সেইটো পিটিকে মৰি থাকিল নহয়। আৰু এবাৰ কি হ'ল জানেনে, গিৰিয়েকে মদ খাই আহি চিঞৰি চিঞৰি ঘৈণীয়েকক কিবা এটা কৈ আছিল, ঘৈণীয়েকে খঙতে মুখতে টিপা মাৰি দিলে, উশাহ নিশাহ নাপায় সেইটো মৰি থাকিলে। আৰু এবাৰ কি হ'ল জানেনে, হ'ব, কাৰ ঘৈণীয়েকে কাৰ গিৰিয়েকক কেনেকৈ মাৰিলে
আৰু নুশুনো নেকি? আচ্ছা হেৰি হ'ল সন্ধ্যা, তোমাৰ হাতৰটো মানে উত্তৰটো কক কক। তোমালোকে উত্তৰ বিচৰা, মই যাওঁ দেই। পিতিকে কৈ দিয়ক। হেৰা, উত্তৰটো চবকে সুধিলোহে, কোনেও পৰা নাই। পাতিয়া আৰু তাৰমানে আপুনি বুৰ্বক, ইমান সাধাৰণ প্ৰশ্নটো উত্তৰ আপুনি নোৱাৰেনে? শুনক, ৰাতিটো দিছোঁ, আপুনি চিন্তা কৰক, নহ'লে গম পাইছে নহয়। মই বুৰ্বক, সেইটোতো কি যে মানে কৰিছে নহয়, ক'ৰ পৰা এই হাতৰ ওলালহি, এতিয়া মই নিজেই হাতৰ হৈ গৈছোঁ। নাই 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 নাই, আপুনি সেইটো নকৰিব দেই, এই পইচাৰ কথা একদম নাভাবিবই, যি খৰচ কৰিব লগা আছে চব কৰক। গুৱাহাটীলৈ কেলৈ নাহে বাৰু? গাঁৱৰ মানুহ বুলি কি বাৰু, মানে মৰা সময়ত নাপাব সেইটো ভয় নে কি? গাঁৱৰ মানুহৰ ওচৰত মৰিলে স্বৰ্গ পাব নেকি? উফ ৰাম, কিনো কৈ আছা বাৰু, পুতেক বোৱাৰীয়েকৰ ওচৰত থাকিলে কি অপৰাধটো হয় কওকচোন? কি ক'ত খৰি দিব লাগিব তাকো দেখুৱাইছে, নমৰে অ'। আপুনি মুঠতে কি দেখুৱাব লাগে সোনকালে দেখুৱাওক। শুনকচোন, কাম এটা কৰোঁ নেকি, নহ'লে মই গুচি যাওঁ নেকি? নহয় নহয়, গাঁৱৰ মানুহে আকৌ পিছত ক'ব নহয় বোলে মানুহটোৰ গাটো বেয়া, বোৱাৰীজনীয়ে খবৰ এটা নকৰিলেও ক'ব নোৱাৰি, বয়স হৈছেতো। নহয় নহয় কথা এটা কোৱাচোন, ৰ দেউতাৰ লগত কথা পাতি আছো ৰ। এই নহয় নহয় ই হা, এ জানো ক'ব নোৱাৰো, ইয়াৰ চেহেৰাটো মই এইমাত্ৰ দেখিছোহে। উফ ৰাম, দেউতাৰ লগতচোন গোটেই জীৱনটো কথা পাতিয়ে আছা, মৰিবলৈ লোৱা নাই নহয় যে তুমি অন্তিমবাৰৰ কাৰণে কথা পাতিছা, মোৰ কথাটো শুনি লোৱা। শুনিছে হেৰি, আপোনাৰ সুপুত্ৰৰ কথা শুনিছে হা? ই মুঠতে মোক কৈছো নহয়, হেৰি কৰক আপুনি, এই দেউতাৰ কথাটো আপুনি কি যে কৰি আছা নহয়, গোটেই দিনটো টেনচনত আছো, খবৰ আছে, আৰে মোৰ জীৱন মৰণৰ কথা আছে অ। হৈ কি জীৱন মৰণৰ কথা আছে, তোৰ চাকৰিটোৰ কিবা হ'ল নেকি নে গাটো বেয়া? চাকৰিটোৰ লগত জীৱন মৰণৰ কি কথা আছে, গা চাও চব ঠিক আছে, মোৰ মান ইজ্জত চব শেষ হ'ল আৰু। তোমালোকে ইমান দিনে মোক লৈ যিমানখিনি গৌৰৱ কৰিছিলা, সেই গৌৰৱ কৰিব পৰা থল নাই আৰু। হেৰৌ, তোক লৈ নো আমি কেতিয়া গৌৰৱ কৰিছিলো কচোন? নহয়, ইয়াৰ কিবা হৈছে, কিবা মান ইজ্জতৰ কথা হৈছে বোলে হা? কি পইচা ধাৰলৈ লৈছে? ঐ তই পইচা ধাৰলৈ লৈছ নেকি? কি পইচা ধাৰলৈ লৈছিলি নেকি? ক'ৰবাত পইচা ধাৰলৈ ল'লেহে মই আহি তোমাক বা দেউতাক খুজিম, পইচা দি দিবা, কাম খতম। মোৰ এইবাৰৰ কথাটো অলপ বেলেগ। হেৰি হেৰি ৰ'বচোন, ইয়াৰ পৰা কথাটো বেলেগ কিবা, ৰ'বচোন আপুনি ধৰি থাকক ৰ'বচোন। ৰাম, কি যে কথাবিলাকত লাগি থাকো নহয়, দেউতাৰো শুনি আছে, কি হ'ল কচোন, কি হ'ল ক? উমা, মই যদি সন্ধ্যাক এটা উত্তৰ দিব নোৱাৰো নহয়, গোটেই জীৱনটো তাৰ আগত মই বুৰ্বক হৈ থাকিব লাগিব। উত্তৰ কিহৰ উত্তৰ? হাঠৰ, হাঠৰ উত্তৰ, হাঠৰটো মানে তই আৰু ঘৈণীয়েৰে দুইটা গিৰিয়েক ঘৈণীয়েক মিলি হাঠৰ হাঠৰ খেলিবি আৰু মোৰ মগজটো গৰম কৰিবি হা? ওলা ওলা ইয়াৰ পৰা, মই বাপেৰ লগত কিমান জৰুৰী কথা পাতি আছো তই জাননে হা? ককাৰৰ যে গা বেয়া, বাপেৰে যে গৈ তাত লাগি আছে, তোৰ খবৰ আছে নে নাই? তাৰ হাঠৰ ওলাইছে, ওলা ইয়াৰ পৰা। ককা এনেও সদায় জীয়াই নাথাকে নহয়, মোৰ কথাটো শুনা, চিৰিয়াছলি কথাটো বুজি লোৱা, তাৰমানে মই যদি তাইক উত্তৰটো দিব নোৱাৰো মই বুৰ্বক হ'ব লাগিব। হ'ব, তই ঘৈণীয়েৰৰ আগত জ্ঞানী হ, বুৰ্বক হ হৈ থাকে, ওলা বুলি কৈছো নহয়, ওলাই যা ইয়াৰ পৰা। এই চব মানে কৈছো নহয়, মগজটো গৰম কৰি ৰাখিছে মোৰ। হেৰি শুনিলে আপুনি, শুনিলে নে তাৰ কথা, সি হাঠৰক লৈ ব্যস্ত, এই মোৰ মূৰটো মানে কি ক'লে, কি ক'লে আপুনি, আপোনাক কি কি লাগে আপোনাক হাঠৰ কথাটো মই কেনেকৈ জানিম? আপুনিও মানে নহয়, কি হাঠৰ পিছত লাগি আছে বাৰু আপুনি, ক'ব নোৱাৰো, এই হাঠৰ কথা সুধিবলৈ মুনৰ লগত কথা পাতক, মই নাজানো এইবিলাক। অমুন ফোন ধৰ। মুন্দা নব, দেখিছা নাম লৈছিলোহে, চৈতান হাজি মোক তেনেকৈ ক'লে ন? আচলতে ভক্ত প্ৰহ্লাদৰ পিছত এই দীপকৰ নামটোৱে সকলোৱে ল'ব লাগে। আৰু শুনা, এইবোৰ খানা ইয়াত বনাই লাজ নাপাবা, এলেংমৰাতে বনাবা। সেয়া সন্ধ্যা, তোমাক গোটেই বিচাৰি ফুৰিছো, তুমি ইয়াত আছাহি। অ সন্ধ্যা, কি কৰিছা ইয়াত তুমি? কি কৰিছা মানে, ভাত ৰান্ধিছে আকৌ।
ভাড়াঘর আগবাইছে বিস্ক ফার্মর টপ গোল বিস্কুটত চিজর আসল সোয়াদ আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস হকিন্স অপাইয়ে 25 রুপিস কা টুথব্রাশ মুফত 65 রুপিস কে অ্যাঙ্কর হোয়াইট টুথপেস্ট কে সাথ ডাইনোসর পহলি ঝলক করে খুবসুরত আসর ইন্ডিকা কেশ কালা সাইকেল অগরবত্তি আর এয়ারটেল পোস্টপেড প্রমিস মানুহে দেখিলে কি বুলি ভাবিব হাতত ধৰিছো হাতত ধৰিলে কি হ'ব তুমি মোৰ পত্নী হয় হ'ব দিয়ক হাতত ধৰি এতিয়া পত্নী বুলি চিনাকি কৰিব নালাগে আচ্ছা ঠিক আছে এই যে ঘৰটো দেখিছা এই ঘৰটো আমাৰ ভাড়া ঘৰ ইয়াৰ ওপৰত দুটা ৰুম আছে এটা ৰুমত এতিয়া এজন ভাড়াতীয়া আছে আৰু এটা ৰুম খালী যিটো ৰুমত এজন মানুহ আছে সেইজন পুলিচ পুলিচ কি হ'ল পুলিচ বুলি কওঁতে একদম জাপ মাৰি উঠিলা যে নহয় পুলিচ বুলি ক'লে মোৰ কিবা ভয় লাগে এইটো পুলিচলৈ ভয় কৰি একো লাভ নাই এইটোৰ মূৰটোৰ ওপৰতো একো নাই ভিতৰতো একো নাই নহয় বহুতে কয় পুলিচৰ লগত বোলে সম্পৰ্ক কৰিব নালাগে সেইকাৰণে মই পুলিচ বেয়া পাওঁ তুমি বেয়া পাওঁ ঠিক আছে হ'ব মই পুলিচক এখন ঘৰ পৰা খেদি দিম তুমি বেয়া পোৱা একো কামেই ইয়াত হ'বলৈ নিদিওঁ হ'ব সন্ধ্যা এই যে চিৰিটো দেখিছা এইটোৰে তুমি কেতিয়াবা ওপৰলৈ উঠি গৈ ভাড়াতীয়া ৰুমত যাব পাৰিবা কাৰোবাক যদি দম দিবলৈ মন যায় পূৰা দি দিবা চিন্তা নকৰিবা খালি যাওঁতে লাহে লাহে সাৱধানে যাবা আচ্ছা এই দুটা ৰুম যে এইটো ৰুমত এতিয়া কোনো নাই এইটো ৰুমত দীপক থাকে দীপক গম পাইছা ন দীপক সেই যে দেখিবলৈ কিবাটো নহয় জানো মুণ্ডা নব দেখিছা নাম লৈছিলোহে চৈতান হাজি মোক তেনেকৈ ক'লে ন আচলতে ভক্ত প্ৰহ্লাদৰ পিছত এই দীপকৰ নামটোৱে সকলোৱে ল'ব লাগে তুমি চিন্তা নকৰিবা ইয়াক বেয়া দেখিছা নহয় একদম ইয়াকো সোনকালে উলিয়াই আছো কি ইয়াক মানে মোক নেকি অঁ মানে সন্ধ্যাই যাক বেয়া পায় তাক এখন ঘৰত মই থাকিবলৈ নিদিওঁ তাতে তোকতো ইয়াত থাকিবলৈ দিয়াৰ প্ৰশ্নই নুঠে বুজিছা সন্ধ্যা ই যে কেই মাহ ভাড়া দিয়া নাই কোনো ঠিক নাই অঁ নব আপুনি আহিয়ে মোক খেদিবলৈ ওলালে ন কান্দি নেদেখুৱাবি তাই বেয়া পায় মানে এইখন ঘৰত স্থান নাই চিধা কথা আৰু কলিতা বলছকো দুই এদিনত উলিয়াই আছো মানে তাই পুলিচ ভাল নাপায় অঁ নব আপুনি যাক খেদে খেদি থাকক কিন্তু মোক নেখেদিব প্লিজ এটা যাচোন অঁ দাদা আপুনি ৰাম অ আৰু নব আপুনি সীতা আৰু মই তই লক্ষ্মণ নহয় হনুমান জয় শ্ৰীৰাম চাওক হাঁহিছে বৈৰে দেখিছ বুজিছা ই যদি হনুমানৰ নিচিনাকে বুকু ফালি দেখুৱাব পাৰিলেহেঁতেন নহয় ই দেখুৱাই দিলে মোৰ প্ৰতি তাৰ কিমান ভক্তি আছে বুজিছে এবাৰ আমাৰ তাত ভাওনা হওঁতে হনুমান লোৱাটোৱে বুকুৰ ভিতৰত জয় শ্ৰীৰাম বুলি লিখি লৈছিল কাগজখন নলতাকৈ ভৰালে চোলাটো ফালি দেখুৱালে স্কিপাৰ বুলি ওলাই পৰিল সন্ধ্যা তুমি ইয়াৰ কথাত একেবাৰে ভুল নাযাবা ই এটা মস্ত চৈতা বলা আমি কেঁচা ঘৰটো চাওঁ বোদা তেনেকুৱা নকৰিব মই নিগমে মৰিম মই ক'ত থাকিম কওক বোলা আমি যাওঁ ক'ত যাওঁ ক'ত থাকিম বিপদে হ'ল নহয় কি হ'ব এতিয়া মোৰ অ'বো তুমি কি কি বনাবা জানা জানো প্ৰায়বোৰে জানো চিকেন বিৰিয়ানি চিকেন বাৰ্গাৰ পোলাও এইবোৰ বনাবা জানা সেইবোৰ মই নাজানো দেই তেতিয়াহ'লেনো কি বনাব জানা মই তোমাৰ কোমোৰা দি হাঁহৰ মাংস কলডিল দি পাৰ মাংস বিলাহী জাতিলাওৰে মাছৰ আঞ্জা তাৰপিছতে ৰঙালাও দি ৰাজহাঁহৰ মাংস আৰু বুট দি কলপচলাৰ খাৰ এইবোৰ জানো এইবোৰ কিবা খানা হ'লনে অলপ ষ্টেণ্ডাৰ্ড খানা কথা কৈছো মই ৰন্ধা খাই চাবা আঙুলি চেলেকিয়ে থাকিবা এবাৰ কি হ'ল জানা আমাৰ ঘৰলৈ আলহী আহিছিল মই এনেকুৱা কেইবাবিধো ৰান্ধিলো আলহী এতিয়া হাতেই নোধোৱে নহয় হাতখন তেনেকৈয়ে থৈ দিলে আমাৰ মাহঁতে হাতখন ধুবলৈ জোৰ কৰিছে তেওঁলোকে নোধোৱে আমি সুধিলো কিয় নোধোৱে তেওঁলোকে ক'লে বোলে হাতখন ধুলে হেনো হাতৰ টেষ্টটো গুচি যাব মাজে মাজে চেলেকি থাকিব পাৰিব অলপ বেছিয়ে ক'লা নেকি আৰু শুনা এইবোৰ খানা ইয়াত বনাই লাজ নাপাবা এলেং মৰাতে বনাবা সেয়া সন্ধ্যা তোমাক গোটেই বিচাৰি ফুৰিছো তুমি ইয়াত আছাহি অ সন্ধ্যা কি কৰিছা ইয়াত তুমি কি কৰিছা মানে ভাত ৰান্ধিছা আকৌ কি তুমি ৰান্ধিছা
তোমাৰ এবোৰ কৰিবলৈ কিহে পাইছে বাৰু কোৱাচোন সন্ধ্যা? মা ক'ত আছে? আৰু তুমি তুমি এইক ৰান্ধিবলৈ মেলিবলৈ দিব নালাগে নহয়। ৱাহ, বৈ ৰান্ধিলে কি হ'ব? কি মই এইক ইয়াত ৰন্ধা বঢ়া কৰিবলৈ বিয়া কৰাই অনা নাই, অকস্মাত পূৰক অকণমান দুখ পাওক, কি হ'ব বাৰু কোৱাচোন? অ সন্ধ্যা চোৱাচোন, অলপমান ধৰোঁতে তোমাৰ গোটেই হাতখন বেয়া হৈ গৈছে। চাওঁ ই কিনো কৰিছে, মই দেখোন ঘৰত কৰিয়ে থাকোঁ। ঘৰত কৰাৰ কথা বেলেগ, ইয়াৰ কথাও বেলেগ। এম আছে নহয় ইয়াত, মাও আছে, নহ'লে মই কৰিম। মুণ্ডা, ঘৰত ডাঙৰ বাকচ আছে নেকি? কেলৈ সুধিলা? নহয় মানে এই কাম এটা কৰা, বজাৰলৈ গৈ সৰহকৈ কপাহ লৈ আহা, তাৰপিছত বাকচ এটা লৈ তাত কপাহ ভৰাই বকো ভৰাই থৈ দিবা। ঠিকেই কৈছা, সেয়া চোৱা কটাৰীখন কেনেকৈ ধৰিছা, এৰা কটাৰীখন যেনেকৈ ধৰিছা হাত কাটিব, আলু কাটি আছা, দাগ লাগিব। এইখন লোৱা, এই কৰিব ন? মোৰ ইমান ধুনীয়া মানুহজনী, কাম কৰিবলৈ কিয় অনা নাইতো? উফ ৰাম, কি কৰিছে, আপুনি যাওকচোন। না নাযাওঁ, তুমিও যাব লাগিব। মা, অবা, হ'ব হ'ব, ময়ে কৰিছোঁ, নহ'লে তোমাতকৈ বেছি মুণ্ডাইহে দুখ পাব। ঠিকেই কৈছা, আহা আজিৰ পৰা তোমাৰ ইয়াত সোমোৱা নিষেধ, আহা না লাগা হা। ঘৰৰ মিনিষ্ট্ৰী সলনি হৈছে। মই ভাড়া ঘৰ নেৰো, কাকুতিদা আছে নহয়, কাকুতিদাই মোক নাখেদেতো খাটাং। কিয়ে বান্দাৰ এতে বহি কি ভাবি আছা? ইহ জানো আকাশখন এই তাৰ গাঁথাত খহি পৰিছে। এৰা, আকাশখন খহি পৰিল, অকল মোৰ মূৰতেই পৰা নাই, আপোনাৰ মূৰতো পৰিছে। ঐ, মোৰ আকাশ ভাঙি পৰিব? মোৰ আকাশ কি ঠিকাদাৰে 1-10 চিমেণ্টেদি বনাওঁ বুলি ভাবিছা নেকি? মোৰ আকাশখন 3-1 চিমেণ্টেদি বনোৱা, পুৰা মজবুত, এখন ভাঙা সহজ নহয়। হয়নে? যেতিয়া কম তেতিয়া গম পাব আপোনাৰ আকাশখন কিহেৰে বনোৱা। কি কম মানে, কি হলা ঘটনাটো? ভাড়াঘৰ খালী কৰিব লাগিব, একদম সিদ্ধান্ত হৈ গ'ল। তাৰ মানে তই ঘৰ খালী কৰিব লাগিব? মই নালগে, মই খিলঞ্জীয়া, মানে পাৰ্মানেণ্ট চিটিজেনশ্বিপ। কি পাৰ্মানেণ্ট চিটিজেনশ্বিপ? চিটিজেনশ্বিপ হয় নেকি? প্ৰথমে আপোনাৰ নামটোৱে লিষ্টত আছে। মুণ্ডা আৰু নৌবয়ে এইমাত্ৰ কৈ গৈছে, বয়ে যি যি বেয়া পায় চব এই ভাড়াঘৰৰ পৰা আঁতৰাব, বিশেষকৈ পুলিচক একেবাৰেই বেয়া পায়। অ', তাৰ মানে মুনুৰ বোৱাৰীৰ প্ৰথমতে এতিয়া ভাড়াঘৰ চলিব? অ', সেইটো নিয়মেই, ঘৰৰ মিনিষ্ট্ৰী সলনি হৈছে। মই ভাড়াঘৰ নেৰো, কাকুতিদা আছে নহয়, কাকুতিদাই মোক নাখেদেতো খাটাং। চাব, কাকুতিদা চাকুতিদা চব উৰি যাব। নতুন বোৱাৰীৰ কেপাচিটি দেখা নাইতো, কি ঠিক এনেকুৱা এটা দিন আহিব কাকতিদায়ো ঘৰ খালী কৰিব লাগিব। আৰে মই নতুন বোৱাৰীৰ কাণ্ড কাৰখানা জানোতো, মই এতিয়া কেনেকৈ ৰক্ষা পৰোঁ তাৰেই চিন্তা কৰোঁ। তাৰ মানে ঘৰ খালী কৰিব লাগবই নেকি? তেনেকুৱা যেনেই লাগিছে, মইতো বাৰ ওচৰতে শৰণাপন্ন হৈ দিম, আপুনি কাৰ ওচৰত শৰণাপন্ন হয় তাৰ চিন্তা কৰোঁ। তাৰ মানে নতুন বোৱাৰী আহি ভাড়াঘৰ খালী কৰা অভিযানত নামি গেলা, চেহ কথাটো বৰ বেয়া হ'ল নহয়। এ ভগৱান, কিবাকৈ ৰক্ষা কৰা ভাই। সর্বজন আমার অবসন ভাড়া ঘরের কিছু কথা শুনা বিবরণ ভাড়াঘর আগবহালে বিস্ক ফার্মর টপ গোল বিস্কুটত চিজর আসল সোয়াদ।
Amul The Taste of India, Good Night Advance Active Plus, Hawkins. अब पाइए 25 रुपीज का टूथब्रश मुफ्त, 65 रुपीज के एंकर व्हाइट टूथपेस्ट के साथ। डायनासोर पहली झलक करे खूबसूरत असर, इंडिका केश काला, साइकिल अगरबत्ती, आरु एयरटेल पोस्टपेड प्रॉमिस।